মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক একৰ পৰা দহলৈ সংখ্যাৰে আৰু আখৰৰে পঢ়াবলৈ লৈছোঁ তোমালোকে মন দি শুনিবা সংখ্যাৰে এক আখৰৰে এক এক দুই দন্ত্য দত হচৰিকাৰে দু হচৰি দুই তিনি দন্ত্য তত হচৰিকাৰে তি দন্ত্য নত হচৰিকাৰে নি তিনি চাৰি প্ৰথম ছটাকাৰে চা ৰথ হচৰিকাৰে ৰি চাৰি পাঁচ পতাকাৰে পা ওপৰত চন্দ্ৰবিন্দু প্ৰথম ছ পাঁচ ছয় দ্বিতীয়া ছ অন্ত্যেষ্টৰীয় ছয় সাত দন্ত্যা সতাকাৰে সা দন্ত্যা ত সাত আঠ আ মধন্য থ আঠ ন দন্ত্যা ন ন দহ দন্ত্যা দ হ দ ধন্যবাদ তোমালোকে ঘৰত পঢ়িবা।